নমস্কাৰ, মই প্ৰণীতা চুটিয়া লৈ আহিছোঁ এই মুহূৰ্তৰ এটা খবৰ। বিজেপি মুখী হৈছে এতিয়া সংখ্যালঘুসকল। সংখ্যালঘুসকলে উল্লেখ কৰিছে যে কংগ্ৰেছ UDFয়ে আমাক কেৱল ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছে আৰু উন্নয়ন যদি লাগে তেনেহ'লে বিজেপিকে আমি ছাপৰ্ট কৰিব লাগিব আৰু সেইবাবে এতিয়া বিজেপিলৈ আহিছোঁ বুলি মন্তব্য কৰিছে সংখ্যালঘুসকলে। এতিয়া জাকে জাকে সংখ্যালঘুৱে বিজেপিত যোগদান কৰিছে, পুনৰ 300 সংখ্যালঘু লোকে বিজেপিত যোগদান কৰিছে। এই মুহূৰ্তৰ শেহতীয়া আপডেট আমি জনাব বিচাৰিছোঁ। বিজেপিত সংখ্যালঘু, এতিয়া সংখ্যালঘু সকলো লোক ধাৱমান হৈছে বিজেপি অভিমুখে। এই মুহূৰ্তৰ ইলেকশ্যন ব্ৰেকিং আমি জনাই আছো, বিজেপিৰ সংখ্যালঘুৰ যোগদানৰ জোৱাৰ অব্যাহত আছে। লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী আৰু উন্নয়নৰ স্বাৰ্থ বিজেপিৰ কামত আকৃষ্ট হৈ এতিয়া বিজেপিত যোগদান কৰিছে সংখ্যালঘু লোকসকলে। সংখ্যালঘু লোকসকলে উল্লেখ কৰিছে যে তেওঁলোকক কেৱল কংগ্ৰেছে ব্যৱহাৰ কৰিছিল, UDFয়ে ব্যৱহাৰ কৰিছিল। কংগ্ৰেছ ত্যাগ কৰি 300 অধিক সংখ্যালঘু কৰ্মীয়ে এতিয়া বিজেপিত যোগদান কৰিছে আৰু সোণাই বিধানসভা সমষ্টিৰ 300ৰো অধিক কংগ্ৰেছ নেতা কৰ্মীয়ে বিজেপিত যোগদান কৰিছে। তেওঁলোকে উল্লেখ কৰিছে যে কংগ্ৰেছ UDFয়ে কেৱল ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছিল, সেইবাবে আমি এতিয়া কংগ্ৰেছ ত্যাগ কৰিছোঁ। যোগদান সভাত উপস্থিত আছিল মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু তেওঁৰ উপস্থিতিতে যোগদান কাৰ্যসূচীত 300 সংখ্যালঘুৱে আনুষ্ঠানিকভাৱে গেৰুৱা বহন পিন্ধিছে। চৰকাৰে সকলো জনগোষ্ঠীৰ কাম কৰাৰ বাবে সংখ্যালঘু বিজেপিমুখী হোৱা বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে। নিৰ্বাচনত সংখ্যালঘুৱে বিজেপিক ভোট দি জয়যুক্ত কৰিব বুলি মন্তব্য কৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। সমান্তৰালকৈ সংখ্যালঘু লোকসকলে উল্লেখ কৰিছে যে বিজেপিয়ে ভাল কাম কৰিছে আৰু বিজেপিয়ে উন্নয়ন কৰিছে আৰু যদি উন্নয়ন বিচাৰে তেনেহ'লে বিজেপিতে থাকিব লাগিব। সংখ্যালঘু লোকসকলে লগতে অভিযোগ উত্থাপন কৰিছে যে কংগ্ৰেছ UDFয়ে তেওঁলোকক কেৱল ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছিল। চৰ অঞ্চলৰ বহু লাখ লোক এতিয়া বিশেষভাৱে প্ৰতিক্ৰিয়া অব্যাহত ৰাখিছে। চৰ অঞ্চলৰ বহু হাজাৰ লোকে ইতিমধ্যে গেৰুৱা বহন পিন্ধা দেখা গৈছে। যোৱা সপ্তাহতো প্ৰায় 900ৰো অধিক সংখ্যালঘুৱে যোগদান কৰিছিল বিজেপিত আৰু পুনৰ 300 সংখ্যালঘুৱে বিজেপিত যোগদান কৰিছে। মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ উপস্থিতিত এনেধৰণে আনুষ্ঠানিকভাৱে গেৰুৱা বহন পিন্ধিলে 300 সংখ্যালঘুৱে। শেহতীয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ। চৰকাৰে সকলো জনগোষ্ঠীৰ কাম কৰাৰ বাবে সংখ্যালঘু বিজেপিমুখী হৈছে বুলি মন্তব্য কৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। নিৰ্বাচনত সংখ্যালঘুৱে বিজেপিকে ভোট দি জয়যুক্ত কৰিব বুলিও আশাবাদী মন্ত্ৰীগৰাকী। আৰু আপোনালোকে দেখিছে ইয়াতে সহস্ৰাধিক বন্ধুৱে সোণাই কংগ্ৰেছ এৰি আমাৰ দলত যোগদান কৰিলে। তেওঁলোকে একমাত্ৰ লক্ষ্য যে আমাৰ দল কেন্দ্ৰে আৰু ৰাজ্যত যেনেকুৱা উন্নয়নমুখী কাম কৰি আছে, আমাৰ নেতৃত্বই যেনেকুৱা, সব জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৰে কাৰণে কাম কৰিছে। তেওঁলোক আজি দলত অহাৰ মূল উদ্দেশ্য হ'ল যে ভাৰতীয় জনতা পাৰ্টীৰ মূল স্ৰোতৰ লগতে তেওঁলোক থিয় দি যাতে অহা কাৰ্যকালত আমাৰ ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে এক শিলচৰ লোকসভা, এক সমৃদ্ধশালী লোকসভা নিৰ্মাণ কৰিব পাৰে আৰু ৰাইজৰ হকে কাম কৰিব পাৰে, তাৰ কাৰণে তেওঁলোকে আজি দলত আহিছে। আমি সকলোৱে মিলি আমাৰ দল ভাৰতীয় জনতা পাৰ্টি, মিত্ৰ দল AJP সকলোৱে মিলি আমি তেওঁলোকক আমাৰ দলত অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টীত আমি সন্মিলিত কৰিছোঁ আৰু পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁলোকক লগত লৈ যাতে আমি এই সোণাই অঞ্চলটো আমি সমৃদ্ধ কৰিব পাৰোঁ, আমি ভালকেই সোণাই অঞ্চলৰ ৰাইজৰ সেৱা কৰিব পাৰোঁ, তাৰ কাৰণে আমিও প্ৰতিজ্ঞাবদ্ধ আৰু তেওঁলোক আহিছে। একেলগতে মিলি আমি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যাত্ৰা আমি অব্যাহত ৰাখিম। নিশ্চিতভাৱে আজিৰ দিনত আপোনালোকে দেখিছে যে আমাৰ শ্ৰদ্ধাৰ নৰেন্দ্ৰ মোদীজী, আমাৰ প্ৰাইম মিনিষ্টাৰ ভাৰতবৰ্ষৰ, আৰু আমাৰ শ্ৰদ্ধাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়, সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস এই মন্ত্ৰৰ জৰিয়তে আমি সমাজের প্রতিজনের কাম করবলৈ বদ্ধপরিকর আর প্রতিজ্ঞাবদ্ধ। এই ক্ষেত্রে যিমান কাম রাজ্য সরকার বা কেন্দ্রীয় সরকার করেছে গোটেইখিনি কাম সব সমাজ, সব ধর্ম, সব ভাষাভাষীর মানুষ লই করেছে, কাজে ইয়াতে সব সমাজের মানুষ আকৃষ্ট হয়েছে। আপনাদের দেখিব এবার নির্বাচনত শিলচর লোকসভা কক আর গোটেই অসমৰ যি যি ঠাইত আমাৰ লোকসভাত আমি আমাৰ মিত্ৰ দুটে মিলি প্ৰাৰ্থী প্ৰক্ষেপ কৰিছোঁ, সব ঠাইত মাইনৰিটি বন্ধুসকলে আৰু
আমার স্থানীয় রাইজ যখনক আমি মেজরিটি কো বা বিভিন্ন সম্প্রদায় ভাষা জনগোষ্ঠী আছে সকলে মিলি ভারতীয় জনতা পার্টির প্রার্থীক বিজয়ী করিব আর ভারতীয় জনতা পার্টির সপক্ষে মতদান করিব। এইটু আমার বিশ্বাস, আমার অনুমান হয় যে আমি যে কাম করেছো মাননীয় প্রধানমন্ত্রী মাননীয় মুখ্যমন্ত্রীর জড়িয়ে আমি আজির দিনত এই কামের রিফ্লেকশন আমি দেখিব পারিছো আর ফসলটো আমার ভারতীয় জনতা পার্টির ভরালতা হিসেবে।